তো ফ্ৰেণ্ডছ আপোনালোকৰ মনত পৰিছেনে ছুপাৰ মাৰিঅ' গেমটো খেলিব পৰা গৈছোঁ। তো এনেকৈ আপোনালোকে ছুপাৰ মাৰিঅ' খেলিব পাৰে। ছাবস্ক্ৰাইব কৰিব টেক ছাপোৰ্ট অসম ইউটিউব চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰি দিব আমাৰ লেটেষ্ট টেকন'লজি ভিডিঅ'জ অসমীয়াত পাবৰ বাবে। নমস্কাৰ ফ্ৰেণ্ডছ, মই ধ্ৰুৱ আৰু আপোনালোকে চাই আছে টেক ছাপোৰ্ট অসম ইউটিউব চেনেল। ফ্ৰেণ্ডছ, আজিৰ পৰা যদি আমি 15-16 বছৰমান আগলৈকে উভতি যাওঁ, এতিয়া যেনেকৈ আমাৰ হাতে হাতে মোবাইল আছে তেতিয়া তেনেকুৱা নাছিলে। আজিৰ পৰা যদি আমি 15-16 বছৰমান আগলৈকে উভতি যাওঁ, সময়ত আমাৰ সকলোৰে এণ্টাৰটেইনমেণ্টৰ মূল আহিলা আছিলে টেলিভিশ্যন, নহয় জানো? আমি বহুতেই হয়তো CD অৰ্থাৎ DVD, সেই সময়ত DVDও নাছিলে, আমি বহুতেই CD চাইছিলোঁ। আমি CD কেছেট ভাড়াত আনিছিলোঁ আৰু সেনেকুৱাকৈ আমি মুভি চাইছিলোঁ। ইয়াৰ উপৰিও আমি বহুতেই টিভিত ভিডিঅ' গেম খেলিছিলোঁ, নহয় জানো? ছুপাৰ মাৰিঅ', কণ্ট্ৰা এইবিলাক আপোনালোকৰ নিশ্চয় মনত আছে, নহয় জানো? যিসকলে আগতে টিভিত ভিডিঅ' গেম খেলি পাইছিলে তেওঁলোকৰ নিশ্চয় এইটো মনত আছে, নহয় জানো? এইটো হ'ল এটা জয়ষ্টিক আৰু এইটো ভিডিঅ' গেমৰ লগত কানেক্ট কৰি আমি বিভিন্ন ধৰণৰ গেম খেলিছিলোঁ টিভিত। এইখন এখন ফ্লপি ডিস্ক অৰ্থাৎ গেম ডিস্ক আছিলে ভিডিঅ' গেমৰ, টিভিত খেলা ভিডিঅ' গেমৰ। তো এইখনক ৰম বুলি কয়। এনেকুৱা ফ্লপি ডিস্ক আমি ভিডিঅ' গেমত কানেক্ট কৰি টিভিত বিভিন্ন ধৰণৰ ভিডিঅ' গেম খেলিছোঁ। ছুপাৰ মাৰিঅ', কণ্ট্ৰা আৰু ইত্যাদি বিভিন্ন ধৰণৰ ৰেচিং গেম আপোনালোকৰ নিশ্চয় মনত আছে, নহয় জানো? এইবিলাক একোটা আমাৰ পুৰণা স্মৃতি হয়। তো কেনেকুৱা হ'ব যদি আমি সেই গেমবিলাক এতিয়া খেলিব পাৰোঁ আমাৰ নিজৰ মোবাইলত? হয় ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ এইবিলাক টিভিত খেলা ভিডিঅ' গেমবোৰ আমাৰ এতিয়া নিজৰ এণ্ড্ৰইড মোবাইলত খেলিব পাৰিব সেই বিষয়ে দেখুৱাম। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, বলকচোন আমি চাওঁ কেনেকৈ সেই পুৰণি টিভি ভিডিঅ' গেমবিলাক আমি নিজৰ মোবাইলত খেলিব পাৰোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে এনেকুৱা পুৰণি ভিডিঅ' গেম খেলিবৰ বাবে প্ৰথমতে গুগল প্লে' ষ্ট'ৰ অ'পেন কৰিব লাগিব আৰু তাত আপোনালোকে নষ্টালজিয়া নামৰ এটা এপ চাৰ্চ কৰিব লাগিব। আপোনালোকে দেখিছে যে এই নষ্টালজিয়া এপটো পাই গৈছোঁ মই। তো এই নষ্টালজিয়া এপটো আপোনালোকে ডাউনলোড কৰিব, ইনষ্টল কৰিব। তেতিয়া আপোনালোকে এপটো ডাউনলোড কৰিব। তাৰপিছত আপুনি যদি অ'পেন কৰে তেতিয়া আপুনি এইখিনিত ব্লেংক দেখা পাব, মানে খালী ঠাই দেখা পাব, একো দেখা নাপাব। ইয়াত আপোনালোকে দেখিছে দুটা গেম আছে, এই গেমকেইটা মই ডাউনলোড কৰিছোঁ। তো প্ৰথমতে আপোনালোকে গেমবোৰ ডাউনলোড কৰিব লাগিব। পুৰণি টিভি পপুলাৰ গেম কেইটামান মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকে গেম ডাউনলোড কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে গুগলত ইমো পেৰাডাইজ নাম বুলি চাৰ্চ কৰিব আৰু চাৰ্চ ৰিজাল্টৰ প্ৰথম অপশ্যনত ক্লিক কৰিব। এই ছাইটটোত আপোনালোকে পুৰণি টিভি গেমৰ গোটেই গেমবিলাক পাব। এই ছাইটটোত আপোনালোকে গেম ডাউনলোড কৰিব লাগিলে আপোনালোকে ইয়াতে ক্লিক কৰিব, ভিউ অল ছেকশ্যনত যাব আৰু তাত আপোনালোকে নিনটেণ্ডো এণ্টাৰটেইনমেণ্ট ছিষ্টেম ৰমছ নামৰ এই লিংকটোত ক্লিক কৰিব। তো ইয়াতে আপোনালোকে A to Z গেম ডাউনলোড কৰিব পাৰিব আৰু সেইবিলাক চব টিভিত খেলা ভিডিঅ' গেম হয়, যিবোৰ আপোনালোকে এই নষ্টালজিয়া এপটো আমি যে ডাউনলোড কৰিছিলোঁ তাৰ সহায়ত আপোনালোকে খেলিব পাৰিব। তো ইয়াত এই ছাইটটোত কেইটামান পপুলাৰ টিভি ভিডিঅ' গেম অলৰেডি দি দিছে, ছুপাৰ মাৰিঅ', কণ্ট্ৰা। বলকচোন আমি কণ্ট্ৰাটো ডাউনলোড কৰোঁ। চ' ফ্ৰেণ্ডছ, আমি এতিয়া কণ্ট্ৰাটো ডাউনলোড কৰিছোঁ আৰু আপোনালোকে দেখিছে যে কণ্ট্ৰাটো আমাৰ ডাউনলোড হৈ গৈছে। এতিয়া আমি যিকোনো এটা এপ এনেকুৱা টিভিত খেলা ভিডিঅ' গেম ডাউনলোড কৰাৰ পিছত আমি এতিয়া এই নষ্টালজিয়া নামৰ এপটো অ'পেন কৰি লওঁ বলক। তো আপুনি দেখিছে যে এতিয়া নষ্টালজিয়া এপত আপুনি দেখিছে যে কণ্ট্ৰাটো আহি গৈছে। যদি নাহে তেতিয়া আপুনি ইয়াতে ৰিফ্ৰেছ কৰিবৰ কাৰণে চাৰ্চ ডিভাইচ ফৰ ৰম অপশ্যনটোত ক্লিক কৰিব। আপোনাৰ ডিভাইচত যিকেইটা টিভিত খেলা ভিডিঅ' গেম আছে সেই গোটেইবিলাক ইয়াতে শ্ব' কৰিব। তাৰপিছত আপোনালোকে ডাইৰেক্টলি খেলিব পাৰিব। বলকচোন আমি এতিয়া কণ্ট্ৰাটো অ'পেন কৰি চাওঁ। আপুনি দেখিছে যে কণ্ট্ৰা গেমটো অ'পেন হৈছে। ইয়াৰ পৰা আমি ডাইৰেক্টলি ষ্টাৰ্ট অপশ্যনত ক্লিক কৰি গেমটো খেলিব। চ' ফ্ৰেণ্ডছ, এতিয়া আপুনি দেখিছে যে কণ্ট্ৰা গেমটো ষ্টাৰ্ট হৈ গৈছে। এতিয়া আমি ডাইৰেক্টলি খেলিব পাৰোঁ গেমটো। আপুনি দেখিছে যে আগতে আপোনালোকে নিশ্চয় খেলিছিলে এই গেমটো, নহয় জানো? তো আপোনালোকে এনেকৈ কণ্ট্ৰা গেমটো খেলিব পাৰে। খুবেই ভাল লগা গেম। আপোনালোকে এনেকুৱাকৈ ভিডিঅ' গেমবোৰ খেলিব পাৰিব এই নষ্টালজিয়া এপটোৰ সহায়ত। খুবেই ধুনীয়া এপ। বলকচোন আমি এতিয়া অন্য এটা পপুলাৰ গেম প্লে' কৰি চাওঁ। এতিয়া তাৰ বাবে আপোনালোকে বেক বাটনটোত ক্লিক কৰিব আৰু এতিয়া আমি ছুপাৰ মাৰিঅ' গেমটো অ'পেন কৰোঁ বলক। এইটো এটা খুবেই পপুলাৰ গেম। আমি সৰু থাকোঁতে খুব খেলিছিলোঁ এই গেমটো টিভিত। বলকচোন এতিয়া আমি ছুপাৰ মাৰিঅ' গেমটো এই নষ্টালজিয়া এপটোৰ সহায়ত মোবাইলত খেলিবলৈ ট্ৰাই কৰোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকৰ মনত পৰিছেনে ছুপাৰ মাৰিঅ' গেমটো? এতিয়া আমি ইয়াতে ষ্টাৰ্ট অপশ্যনত ক্লিক কৰি গেমটো খেলিব পৰা গৈছোঁ। তো এনেকৈ আপোনালোকে ছুপাৰ মাৰিঅ' খেলিব পাৰে।
ঠিক তেনেদৰে আপোনালোকৰ যদি ঠিক তেনেদৰে আপোনালোকৰ যিকোনো গেম যদি মনত আছে সেই গেমটো আপোনালোকে সেই ৱেবছাইটত চাৰ্চ কৰি বা নেটত চাৰ্চ কৰি এনেকুৱাকৈ ডাউনলোড কৰি নষ্টালজিয়া এপটোৰ সহায়ত খেলিব পাৰে। তো ফ্ৰেণ্ডছ এনেকুৱাকৈ আপোনালোকে নষ্টালজিয়া এপটো ব্যৱহাৰ কৰি গেম খেলিব পাৰে। চ' ফ্ৰেণ্ডছ এই ভিডিঅ'টো আপোনালোকৰ বাবে বনাবলৈ মোৰ বহুত টাইম এণ্ড এফৰ্ট গৈছে। চ' এই ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব আৰু তেওঁলোকক ক'ব যে এনেকুৱা এটা নষ্টালজিয়া এপৰ সহায়ত আমি পুৰণি দিনৰ স্মৃতি অৰ্থাৎ সেই পুৰণি ভিডিঅ' গেমবোৰ আমাৰ নিজৰ মোবাইলত খেলিব পাৰোঁ। চ' ফ্ৰেণ্ডছ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। তো ফ্ৰেণ্ডছ যদি আমাৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যিসকলে এনেকুৱা গেম আগতে খেলিছিলে তেওঁলোকে নিশ্চয় কমেণ্ট কৰিব আৰু আমাক জনাব কেনেকুৱা পালে আমাৰ এই ভিডিঅ'টো। তো আজিলৈ সামৰিছোঁ, ধন্যবাদ, জয় আই অসম।